নমস্কাৰ মই মিতালী আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো আজি মই আপোনালোকক লৈ আহিছো ডিব্ৰুগড়ৰ চকিডিং খেলপথাৰত আয়োজন কৰা উদ্ভৱৰ উদ্যোগত হস্ততাঁত বস্ত্ৰ আৰু হস্তশিল্প মহোৎসৱলৈ এই শিল্প মহোৎসৱতে আজি সাজপাৰ প্ৰতিযোগিতা অনুষ্ঠিত হ'ব সেয়েহে আজি মই আদ্ৰিকক সাজপাৰ প্ৰতিযোগিতাত যোগদান কৰিবলৈ লৈ আনিছোঁ আজি সি পোনপ্ৰথমবাৰৰ বাবে মঞ্চত উঠিব সি কি কৰে আপোনালোকক দেখুৱাই যাম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলোঁ My name is Tosi Gyori. My Gangai Papa. You mean Gangai Papa? You mean Gangai Papa? You mean Gangai Papa? Ami hadiah le jame, ma ami hatu sami, bandi, ma kesa patalu, ma ami hadiah le jame, oh dunia mandar, ami hatu sami, hadiah le ki, linya tapat, hatu bu, punya setap. Jiwa chale chale, naso chale chale, kesa ku bapa, kesa ku mapa, hari hari hari, malu hari ku ase. Jadi apa sih? Oh, jadi apa sih? Soalnya kita lagi di mana, bu? স্কুলৰ মেমে শিকালে চাগে স্কুলৰ মেমে শিকাইছিলে স্কুলত নে ঘৰত শিকিলা মায়ে শিকালে নে স্কুলত মিছে শিকালে মায়ে শিকালে মায়ে শিকাইছে খুব ভাল কথা তোমাক ইমান ধুনীয়া গান এটা শিকাইছে ঘৰত হয় নহয় আৰু শিকাইছে চাগে ঠিক আছে আদ্ৰিক
আৰু কৌশিক ধুনীয়া হৈছে তোমালোকক খুব ধুনীয়া লাগিছে থ্যাংক ইউ থ্যাংক ইউ আজি পোনপ্ৰথমবাৰৰ বাবে আৰ্টিকে মঞ্চত উঠি এটা কনসলেশন প্রাইজ লাভ কৰিলে ইয়াছক আপোনালোকে বাৰু ভিডিওটো চাই কেনেকুৱা পালে যদি চাই ভাল পালে লাইক শেয়ার কমেন্ট কৰিবলে নাপাহৰিব এতিয়া হকছুন মই আৰ্টিকৰ এই সুলাটো কোনখন দোকানৰ পৰা কিনিছিলোঁ আপোনালোকক দেখুৱাও এই মহোৎসৱতে অহা এই দোকানখনৰ পৰাই মই আৰ্টিকৰ মিক্স পাটৰ এই সুলাটো কিনিছিলোঁ মই দোকানখন আপোনালোকক দেখুৱাই দিছোঁ আৰু এই মিক্স পাটৰ সুলাটোৰ দাম লৈছিল 500 টকা খুব ধুনিয়া হয় সেইকাৰণে ভাবিলোঁ মই আপোনালোকৰ আগতো শ্বেয়াৰ কৰোঁ আজিলৈ আহোঁ ধন্যবাদ